নৱৰূপ মজুমদাৰ ৰচনাৰে এটি কবিতা। মামা হৈছিল ভাস্বতী বৰুৱা। পাঠ অভিজিত কোঁৱৰ। স্নিগ্ধ জোনাকীক লগত লৈ মামা আহিছে আজি, হালধীয়া চৰাইজাকৰ সৈতে গীত জুৰিবলৈ। বহল বক্ষ ৰোদং পথাৰলৈ আনন্দত কেঁচা বাঁহৰ শিলৈ। আহিছিল বহু বছৰ আগতেও আমাৰ গাঁৱলৈ, সঘনাই আহিছিল। হাতত আছিল বাৰীৰ নেমু টেঙা, বোকাখাতৰ পেৰা। পিছে অনা নাছিল কাপোৰৰ টোপোলা। কোনোবাই সুধিলে কৈছিল, নানিলো তাতে কি হ'ল, ভাগিনহঁতৰে পিন্ধিম দিয়া। তোৰ পৰিচয় মামা, আমাৰ সকলোৰে মামা। আজি বৰকৈ মনত পৰিছে তোলৈ। গুণহৰি আছিলি তই, কঠীয়া তলিলৈ চাহ জলপান কঢ়িওৱা, গোহালিত গৰু বন্ধা, দানা খুৱাই দিয়া, খেৰ দিয়া, বিহল অঙনিৰে ধোঁৱা দিয়া। তোৰেই দায়িত্ব আছিল নিতৌ সন্ধিয়া, জাননে মামা? নামঘৰত গাঁৱৰ ৰাইজে বৰসভা পাতে। ৰুক্মিণী হৰণ ভাওনাত ৰুক্মিণীৰ ভাও তোকে দিয়ে। এবাৰ গাঁৱত সান্ধ্য আইন জাৰি হওঁতে ছোৱালীৰ ফৰক পিন্ধাই আয়েতোক অন্ধৰ কোঠালিত ৰাখে। ক্ৰোধিত সেনাই যে পুৰুষ বিচাৰে, ঘৰে ঘৰে মাতাল পশুৰ দৰে। হাতে বাটে তোক সকলোৱে মামা বুলি মাতে। তয়ো প্ৰত্যুত্তৰত কৈছিলি, অঁ অঁ বোপাই। চুৱেটা গুঠিব জান তই, আৰু গামোচা ববও জান। গামোচাত ফুল বাচি বাচি জুবিনৰ গীত গাই থাক। গীতৰ ছন্দত প্ৰাণ পাই তোৰ জীৱন যৌৱন, কল্পনাত কপে তোৰ হিয়াৰ স্পন্দন। তোৰ হাতৰ পৰশতে বান্ধ খাই, ভোগালীত নাৰিকলৰ লাৰু পিঠা, ৰঙালীত জেতুকা। জেতুকা বুলিয়া দুহাতেৰে এদিন আকুহি আনিছিলি মালতী মাষ্টৰণী কলং কাণৰ পৰা। নামঘৰৰ দবাত নামঘৰীয়াই কোবাই, বিহন নলাৰ বিয়া বুলি তেতুফালে চেঙেলিয়াই। বাতুলতাত বিতুষ্ট নহয় তই, মুখাগ্নি কৰিলি দুচকু সেমেকাই। ফুলশয্যা নিশা মালতী মাষ্টৰণী মোলায়ম দেহা। এতিয়া তোক মধুমেহে পালে, মাষ্টৰণী জমাধন ঘৰলৈ আনোতে তোৰ জেপত বন্ধুৱে খেপিয়ালে। আজি গোলোমেট যা, ৰায়োমেটৰ বৰি খাবলৈ তোৰ হাতত ফুটা কৰিও নাই। দুপাল পিতা বৰষুণত তিতি তিতি ৰঙা বাছত উঠি চহৰমুখী হৈছিলি বেগাই। বাছ পৰিচালকক হানুনয়ে যাচিছিলি নিবেদনৰ শৰাই। শেষত লাল মাটিৰ হোটেলত ফটা কাপোৰ তিয়াই তোৰ টেবুল চাফাই, বিহুগীত গুণগুণাই। নাহৰ ফুল ফুলিবৰ বতৰ, গছকত ভাঙি যাওঁ যতৰ। কুশলে আছনে তই, তোক চাবলে কোপন লৈ আহিছোঁ অ' মামা। বহুমূলীয়া কোপনৰ বাবে নাই কোনো দৰ্শক শ্ৰোতাৰ হেতা ওপৰা। কিয়নো স্নিগ্ধ জোনাকীক লগত লৈ মামা আহিছে আজি, হালধীয়া চৰাইজাকৰ সৈতে গীত জুৰিবলৈ। বহল বক্ষ ৰোদং পথাৰলৈ আনন্দত কেঁচা বাঁহৰ শিলৈ। চিঞৰি চিঞৰি কচোন ক মামা, তই যে আছিলি আমাৰ প্ৰিয় মামা। পিছে কিয়নো হৈছিলি ভাস্বতী বৰুৱা, পুৰুষত্বক মোহাৰি পেলোৱা ভাস্বতী বৰুৱা। নতুনত্বৰ আলোক প্ৰত্যাশী কুমলীয়াৰ কলিজাৰ পুষ্টি পৰিৱৰ্তন মালা পিন্ধি তই সঁচাকৈয়ে ভাস্বতী বৰুৱা। জানো তোক কোনেও কেতিয়াও কৰিব পৰা নাছিল অন্তঃসত্ত্বা, কিয়নো মামা হৈছিল ভাস্বতী বৰুৱা, ভাস্বতী বৰুৱা, ভাস্বতী বৰুৱা।